नमस्कार आसाम सेल अफिशियल चेनेल स्वागत जानाइछो मरमर बंधु बान्धवी सकल आज नतुन केन्द्र सरकार चाकरी आपडेट लई आइछो ई आपडेट किटा सुवार आगते एटा रिक्वेस्ट जदि आपुनी आमार चेनेल तो सबस्क्राइब नाइ करा तेनेले सबस्क्राइब करि राखिबो आरो बेल आइकनत गय अलट गय क्लिक करि राखिबो एने धरनर जॉब आपडेट चाइ थाकिबो बाबे तो बंधु सकल CISFर नतुन कन्स्टेबलर पोस्ट मुकलि करा हैछे अर्थात CISFर कन्स्टेबलर भर्ती चलि आछे तो जदि आपुनी एकेटा पोस्टर बाबे इंटरेस्टेड हय तेनेले ए भिडियोटो सम्पूर्ण चाइ थाकिबो कारण कि ए भिडियोटोत खुकुलबो डिटेल जिदि हबो तो आहक यार अफिशियल एडवर्टाइजमेंट एबार चाइ लो तो बंधु सकल CISF कन्स्टेबल रिक्रुटमेंट 2022 र एखन इयार अफिशियल एडवर्टाइजमेंट हय यात देखिब परिसे रिक्रुटमेंट अफ कन्स्टेबल नवा ट्रेडमेनर पोस्ट मुकलि करा हैछे आरो इयार इम्पोर्टेन्ट डेट तो दिया आछे 21/11/2022 तारिखर परा 20/12/2022 तारिख लके ए पोस्ट किटा आवेदन करा पारिबो अर्थात ए किटा पोस्ट 21/11/2022 तारिखर परा अनलाइन आवेदन आरम्भ होइ जाबो जदि आपुनी ए पोस्ट किटार बाबे इंटरेस्टेड हय 21/11/2022 तारिखर परा ए पोस्ट किटा आवेदन करि लबो पारिबो तो बंधु সকল ইয়ার তল ফলে দেখিও পাৰিছে ইয়ার দৰমহাটো দিয়া আছে এ দৰমহাটো দেখিও পাৰিছে 21,700 পৰা 69,100 টকা লৈকে ইয়ার মাথলি দৰমহাটো পাব ইয়াত দেখিও পাৰিছে মেল আৰু ফিমেল দুটা কেনিতে এই পোষ্টকিটা আবেদন কৰে পাৰিব অৰ্থাৎ কনসাবলৰ পোষ্টকিটা আবেদন কৰে পাৰিব ইয়াৰ পিছত দেখিও পাৰিছে ভেকেন্সিৰ ডিটেলস দিয়া আছে তো ইয়াত দেখিও পাৰিছে প্ৰথমতে পোষ্টকিটাৰ নাম ইয়াত দেখিও পাৰিছে প্ৰথমৰ পোষ্টৰ নাম দেখিও পাৰিছে কনস্টেবল কুকৰ পোষ্ট হয় ইয়াৰ টোটেল দেখিও পাৰিছে 304টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে কবলাৰ ইয়াৰ 6টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে টেলৰ 27টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে বাৰবিয়াৰ তো ইয়াৰ 102টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে ৱাছাৰমেন তো ইয়াত 118টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে সুইপাৰৰ 199টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে পিন্টাৰৰ 1টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে মেছনৰ 12টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে প্লাম্বাৰৰ 4টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে মালিৰ 3টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে ৱেল্ডাৰৰ 3টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ তলফালে দেখিও পাৰিছে ইয়াৰ টোটেল 779টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে বেকলগ ভেকেন্সি পিছত দেখিও পাৰিছে কবলাৰৰ 1টা পোষ্ট মুকলি কৰা হৈছে ইয়াৰ পিছত দেখিও পাৰিছে বাৰবিয়াৰৰ 7টা পোষ্ট মুকলি কৰা হৈছে ইয়াত দেখিও পাৰিছে টোটেল 787টা পোষ্ট মুকলি কৰা হৈছে অৰ্থাৎ 787টা পোষ্ট মুকলি কৰা হৈছে আৰু ইয়াৰ তলফালে দেখিও পাৰিছে এইকেইটা পোষ্ট কেটেগৰী ৱাইজত ভগাই দিয়া হৈছে এছচি এছটি কেণ্ডিডেটৰ বাবে কি কি আছে এই সকলোবোৰ এই এডভাৰ্টাইজমেণ্টত দিয়া আছে তো আপুনি এডভাৰ্টাইজমেণ্টখন ভালদৰে ডাউনলোড কৰি চাই ল'ব পাৰিব ইয়াৰ লিংকটো আমাৰ ভিডিঅ'ৰ ডিস্ক্ৰিপচনত দিয়া আছে তো তাৰ পৰা আপুনি ডাউনলোড কৰি ভালদৰে চাই ল'ব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে এলিজিবিলিটি ক্ৰাইটেৰিয়া তো ইয়াত দেখিব পাৰিছে প্ৰথমতে এডুকেশ্যন কোৱালিফিকেশ্যন আছে তো ইয়াত দেখিব পাৰিছে মেট্ৰিক পাছ হ'লে এই পোষ্টকেইটা আবেদন কৰিব পাৰিব অৰ্থাৎ এইচ এছ এল চি পাছ কৰিলে আপুনি এই পোষ্টকেইটা আবেদন কৰিব পাৰিব আৰু যদি আপুনি টেইলাৰ কুক মালি পেইণ্টাৰ প্লাম্বাৰ এনেধৰণৰ যদি ট্ৰেইনিং লৈ থৈছে তেনেহ'লে আপুনি প্ৰিফাৰেঞ্চ পাব তো ইয়াৰ পিছত দেখিব পাৰিছে ইয়াৰ এজ লিমিটটো দিয়া আছে এজ লিমিটটো দেখিব পাৰিছে 18-23 বছৰলৈকে আপুনি আবেদন কৰিব পাৰিব যদি আপুনি এছ এছ টি কেণ্ডিডেট হয় তেনেহ'লে 5 বছৰ অতিৰিক্ত পাব যদি আপুনি অ' বি চি কেণ্ডিডেট হয় 3 বছৰ অতিৰিক্ত পাব যদি আপুনি এক্স ছাৰ্ভিচমেন হয় তেনেহ'লে 3 বছৰ অতিৰিক্ত পাব তো এনেধৰণৰ ইয়াৰ অতিৰিক্ত বয়স দিয়া আছে তো আপুনি এই এডভাৰ্টাইজমেণ্টখনত ভালদৰে চাই ল'ব পাৰিব ইয়াৰ পিছত দেখিব পাৰিছে এপ্লিকেশ্যন ফিজ তো ইয়াত দেখিব পাৰিছে 100টকা ইয়াত এপ্লিকেশ্যন ফিজ পে কৰিব লাগিব যদি আপুনি ফিমেল কেণ্ডিডেট হয় নহবা এছ চি কেণ্ডিডেট হয় নহবা এছ টি কেণ্ডিডেট হয় নহবা এক্স ছাৰ্ভিচমেন হয় তেনেহ'লে ইয়াত কোনো ধৰণৰ ফিজ পে কৰিব নালাগে যদি আপুনি জেনেৰেল নহবা অ' বি চি কেণ্ডিডেট হয় তেনেহ'লে আপুনি 100টকা ইয়াত ফিজ পে কৰিব লাগিব এই পোষ্টকেইটা আবেদন কেতিয়াৰ পৰা কৰিব পাৰিব তো বন্ধুসকল এইকেইটা পোষ্ট আবেদন কৰিব হ'লে 21/11/2022 তাৰিখৰ পৰা আৰম্ভ হ'ব তো আপুনি 21/11/2022 তাৰিখৰ পৰাহে অনলাইন আবেদন কৰিব পাৰিব যেতিয়া ইয়াৰ অনলাইন আবেদন কৰাৰ লিংকটো একটিভ হ'ব তেতিয়াই আমাৰ এই ভিডিঅ'টোৰ ডিস্ক্ৰিপচনত ইয়াৰ লিংকটো দি দিম অৰ্থাৎ অনলাইন এপ্লাই কৰা লিংকটো দি দিম তাৰ পৰা আপুনি অনলাইন আবেদন কৰি ল'ব পাৰিব তো বন্ধুসকল আজিৰ আপডেট ইমানেই আছিলে আপডেটটো পাই ভাল লাগিলে লাইক এটা কৰি দিব আৰু বন্ধুসকলে এই ভিডিঅ'টো শ্বেয়াৰ কৰি দিব পুনৰবাৰ লগ পোৱাৰ সাথে আজিলৈ মই এনেকৈ সামৰিছোঁ ধন্যবাদ।